নমস্কাৰ, মই আচাৰ্য বিনয় কাশ্যপ। আজি আমি জানিম যে চন্দ্ৰ দেৱতা লগ্নৰ পৰা যেতিয়া দশম ঘৰত ভ্ৰমণ কৰি থাকিব তেনেহলে জাতক বা জাতিকা কেনেকুৱা ধৰণৰ পৰিণাম পাব। আমাৰ টপিকটো হল কি যে চন্দ্ৰ দেৱতাৰ ট্ৰেনজিট, ঠিক আছে। ট্ৰেনজিট অফ মুন ইন 10th house. In 10th house. সব ট্ৰেনজিট আমি কিয় চাব লাগে যে আজিৰ দিনটো বা আহিবলগীয়া দিনবিলাক আমাৰ কেনেকুৱা হ'ব, শুভ ফল পাম নে অশুভ ফল পাম, কেনেকুৱা ধৰণৰ সময়বোৰ পাৰ হ'ব। এটা হল লগ্ন কুণ্ডলীৰ পৰা বস্তুবিলাক আমি নিৰ্ধাৰিত হৈ থাকিব, তাৰ পৰা আমি গম পাম যে ভাল হ'ব নে বেয়া হ'ব। দশা অন্তৰ্দশা চাব লাগিব, কিন্তু ট্ৰেনজিটটো কিয় চাওঁ যে আজিৰ দিনটো আমাৰ কেনেকুৱা যাব বা অহাকালিৰ দিনটো কেনেকুৱা যাব। মই অমুক দিনত ক'ৰবাত যাব ওলাইছো, মোৰ সেই দিনটো ভাল যাব নে বেয়া যাব, বা মোৰ ইণ্টাৰভিউ আদিৰ ক্ষেত্ৰত আজিৰ ডেটটো মোৰ কেনেকুৱা হ'ব, এইবোৰ বস্তু জানাৰ কাৰণে আমি ট্ৰেনজিট চোৱা দৰকাৰ। তো ট্ৰেনজিটত আমি আজি জানিম যে লগ্নৰ পৰা দশম ভাৱত যদি চন্দ্ৰ দেৱতা ভ্ৰমণ কৰে কি পৰিণাম জাতক বা জাতিকাই পায়। তাৰ লগতে আমি জানিব লাগিব যে মুন চন্দ্ৰ পাৰ চাইন কিমান দিন থাকে, 2.5 days থাকে। 2.5 days চন্দ্ৰ দেৱতা এটা ৰাশিত থাকে। এই আঢ়াই দিন জাতক বা জাতিকাই কেনেকুৱা ধৰণৰ পৰিণাম পাব। তাৰ লগতে আমি এটা বেছিক ফৰ্মুলা আছে, সেইটো চাব লাগিব যে বেছিক ফৰ্মুলাটো কি হয় যে লগ্নৰ লগত চন্দ্ৰ দেৱতাৰ জন্ম কুণ্ডলীৰ ৰিলেশ্যন কেনেকুৱা। যদি চন্দ্ৰ দেৱতা 1, 5, 9, 4, 10 ভাৱৰ অধিপতি হয়, শুভ ভাৱত যদি উচ্চ হয়, চন্দ্ৰ দেৱতা শুভ ভাৱত যদি উচ্চ হয় বা শুভ ভাৱত যদি শুভ গ্ৰহৰ লগত যদি যুতি বান্ধে, উইথ গুড প্লেনেট, শুভ ভাৱত শুভ গ্ৰহৰ লগত যদি যুতি বান্ধে, তেনেহলে চন্দ্ৰ দেৱতা ইয়াতে শুভ ফলদায়ী গ্ৰহ হয়। অশুভ ফল কেতিয়া হ'ব, যদি চন্দ্ৰ দেৱতা 6, 8, 12 ভাৱৰ অধিপতি হয়, নিজ হয়, অশুভ ভাৱতো যদি নিজ হয় বা শুভ ভাৱতো যদি নিজ হয় চন্দ্ৰ দেৱতা, বা কনজাংশন উইথ ইভিল প্লেনেট, অশুভ গ্ৰহৰ লগত যদি যুতি বান্ধি থাকে, তেনেহলে চন্দ্ৰ দেৱতা ইয়াতে বেয়া ফল ইয়াত দেখা পোৱা যায়। আৰু ট্ৰেনজিটৰ সময়ত ইয়াৰ ৰিজাল্টবিলাক আহে। আৰু এখন কুণ্ডলীৰ মাধ্যমেৰে আমি বুজিম। আমি মেঘ লগ্নৰ উদাহৰণ দি আছো, লগ্ন যিকোনো হ'ব পাৰে। লগ্নক সদায় মনত ৰাখিব, লগ্ন সদায় ফাৰ্ষ্ট হাউচ হ'ব, লগ্ন সদায় ফাৰ্ষ্ট হাউচ, ঠিক আছে। আৰু ইয়াতে দুটা ঘৰ আছে, 3rd হাউচ আৰু 11th হাউচ। এইকেইটা হল যিহেতু উপচয় ঘৰৰ অধিপতি, ইয়াতে সদায় বৃদ্ধি কৰিব। ইয়াতে সদায় জাতক জাতিকে যিকোনো বস্তু বৃদ্ধি কৰি দিব। আমি মেঘ লগ্নৰ উদাহৰণ দিছো, আমি চন্দ্ৰ 10th হাউচত যদি থাকে কেনেকুৱা ধৰণৰ ৰিজাল্ট আহিব। যাওক, যদি শুভ ফলদায়ী গ্ৰহ হয়, দশম ঘৰত ভ্ৰমণ কৰি থাকে লগ্নৰ পৰা, তেনেহলে শুভ ফল কেতিয়া হ'ব, 1, 5, 9, 4, 10 ভাৱৰ অধিপতি হয়, উচ্চ হয়, কনজাংশন গুড প্লেনেট যদি হয়, শুভ ভাৱত যদি যুতি বান্ধি থাকে, আৰু লগ্নৰ পৰা যদি দশম ঘৰত ভ্ৰমণ কৰে, তেনেহলে এই দিনকেইটা খুব শান্তিৰে পাৰ হয়। ইয়াতকে বেছি চন্দ্ৰ দেৱতাই বৰ বিশেষ ফল জাতক বা জাতিকাক নিদিয়ে। কাৰণ কিয়, দশম ঘৰত মানে দক্ষিণ ফালে চন্দ্ৰ দেৱতা দিগবলহীন হয়, ইয়াত ৰূপ বলত কম পায়, ঠিক আছে। তো দিগবলহীন হোৱাৰ কাৰণে ইয়াত চন্দ্ৰ দেৱতাৰ ৰিজাল্ট খুব কম ভাল দেখিবলৈ পোৱা যায়। তো যিকোনো ক্ষেত্ৰত চাওক, ইয়াতে মানসিক শান্তিটো ঠিকেই দিব, দিনবিলাক খুব ভালকে পাৰ হ'ব, কিন্তু ধন সম্পত্তি, চাকৰি, কৰ্ম আদিৰ কাৰণে বা যিকোনো ক্ষেত্ৰত বৰ বিশেষ এটা ভাল প্ৰভাৱ চন্দ্ৰ দেৱতাই নিদিয়ে। সেই চন্দ্ৰ দেৱতাই যেতিয়া 6, 8, 12 অধিপতি হয়, নিজ হয়, অশুভ গ্ৰহৰ লগত যদি যুতি বান্ধি থাকে, তাৰপিছত লগ্নৰ পৰা দশম স্থানত যদি ভ্ৰমণ কৰে, তেনেহলে টেনচন দিব ক'ত, টকা পইচা আশাত। টকা পইচা নাহে, ধন নাহে তেনে জাতক বা জাতিকাৰ। সেই আঢ়াই দিন যদি কাৰোবাক কিবা দিব লগা থাকে, অকস্মাত টকা পইচাৰ দৰকাৰ হ'ল, তেনেহলে পইচাৰ ফ্ল'টো সেইখিনি সময়ত নাহে, চন্দ্ৰ দেৱতাই সেইখিনি সময়ত নিদিয়ে। কাৰণ কিয়, দশম স্থানত চন্দ্ৰ দেৱতা এনেও দিগবলহীন হয়, ডাইৰেকশ্যনেল ষ্ট্ৰেংথ কমি থাকে।
চাওক চন্দ্ৰ দেৱতা উত্তৰ ফালে ভাল ৰিজাল্ট দিয়ে, দক্ষিণত অলপমান অসুবিধাদায়ক গ্ৰহ হয়। ঠিক আছে, যদিও শুভ হয়, যদি শুভ হবৰ অধিপতি হয়, মানসিক শান্তি আৰু সময়বোৰ ভাল কৰাব, কিন্তু তাতকৈ বিশেষ বৰ বেছি নিদিয়ে। আৰু অশুভ হলেতো টকা পইচাৰ অসুবিধা জাতক বা জাতিকাই আনিব। এই সৰু সৰু বস্তুবিলাক যদি আমি গম পাওঁ, যদি জানিব পাৰো, তেনেহলে আমি জ্যোতিষ শাস্ত্ৰ বুজাত সহায় হ'ব। এনেকুৱা সৰু সৰু ভিডিঅ' আপোনালোকৰ সন্মুখত প্ৰায় আনি থাকিম, আৰু আশা কৰো এই ভিডিঅ'বোৰ অলপ হলেও ইনফৰ্মেটিভ হ'ব আপোনালোকৰ কাৰণে। এনেকুৱা ভিডিঅ' যদি চাই ভাল লাগে, তেনেহলে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব, লাইক কৰিব, আৰু যদি পাৰে ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।